Namaskar, homo ahom bakhiler, rongali rulog jonai, studiot, moi papuri. Arazi pohila bohag, gotike thai thai azir dintu to puar bhagor pra, biostata puno poribehe biras kurse, bihikoe aziz hitu manu bihu. Gotike manu bihu polike azikonisto gestozon of heva agborhai, ubohar diar ek poramporase, artarupori azir dintu to thai thai husori gai, korekore husori guaru poramporase. Gotike e porampora bahotraki azir dintu to homiarize biosto hupurse puar bhagorepra. And we will not hyper up. প্রতিয়া সম্প্রসাৰ আমি অব্যাহত ৰাখিম আমি পৰ ভাগত আমি দেখুৱাইছিলো যে আজি মন্দিৰ নামঘৰ সমূহটো ৰাইজৰ উপস্থিতি দেখিবলৈ পোৱা গৈছে তাৰ ওপৰে যেহেতু কোভিড সৃষ্টি পৰিবেশৰ বাবে দুবছৰৰ পিছত আজিৰ পৰা বিহু সমূহ উদযাপন কৰা হৈছে গতিকে ঠাই ঠাই আজি শোভাযাত্ৰা উলিয়া হয় নামঘৰ সমূহৰ পৰাও আৰু যি সমূহ পূজা সমিতি আছে কমিটি আছে আজি সেই সকলো পৰ ভাগতে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰে গতিকে এটা উলহমাল পৰিবেশে বৰ্তমান ৰাজ্যজুৰি বিৰাজ কৰিছে খুব সুন্দৰ এক পৰিবেশ বিৰাজ কৰিছে উৎসৱ মুখৰ পৰিবেশে বিৰাজ কৰিছে আৰু সকলো অসমীয়াৰ গা হাতখন আঠখন হৈ পৰিছে আমি আমাৰ সাংবাদিকসকলৰ হৈতে সংযুক্ত হবলৈ আমি চেষ্টা কৰিম বিভিন্ন ঠাইৰ পৰা আমি পুনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিম আজিৰ দিনটোৰ পৰিবেশ আমি পোৱাৰ ভাগৰ পৰা দেখুৱাম এই মুহূৰ্তত এটা বৰ সাংবাদদাতা অনমল যাদৱৰ হৈতে আমি সংযুক্ত হৈছো অনমল বিহুৰ শুভেচ্ছা জনাইছো আৰু আপুনি আপোনাৰ জৰিয়তে আমি আমাৰ দৰ্শকসকলক আজিৰ দিনটো আপুনি থকা ঠাইৰ পৰা পুনপটীয়া সম্প্ৰচাৰ আগবঢ়াম আপুনি আমাক দেখুৱাই যাওক অনমল হয় পাপৰি পুনপ্ৰথমতে আপোনালৈ ৰঙালী বিহুৰ অশেষ শুভেচ্ছা থাকিল মই বৰ্তমান উপস্থিত আছো শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত পুৱা চাৰি বজাৰ পৰা ইয়াত ভক্তপ্ৰাণ ৰাইজে ভিৰ কৰিছে কাৰণ আজি পহিলা বহাগ দিনাখন শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত নেদেখাজনৰ ওচৰত সেৱা আশীষ লৈ সম্পূৰ্ণ বছৰটো যাতে মংগলময় হয় তাৰে কামনাৰে ভক্তপ্ৰাণ ৰাইজে ভিৰ কৰিছে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত মই সামগ্ৰিক পৰিৱেশটো প্ৰথমতে দেখুৱালোঁ আঠখেলীয়া নামঘৰত এনেদৰে ভক্তপ্ৰাণ ৰাইজে আহি উপস্থিত হৈছে পুৱা চাৰি বজাৰ পৰা এনেদৰে আহি ইয়াত যথেষ্ট ভিৰ কৰিছে নেদেখাজনৰ ওচৰত সেৱা আশীষ ল'বলৈ যেন সম্পূৰ্ণ বছৰটো তেওঁলোকৰ সুখ সমৃদ্ধিৰে ভৰি পৰক তাৰে কামনাৰে তেওঁলোকে আহি উপস্থিত হৈছে এনেদৰে যথেষ্ট ভক্তপ্ৰাণ ৰাইজ আহিছে মই ইয়াত উপস্থিত হৈছে ভক্তপ্ৰাণ ৰাইজ তেওঁৰ পৰা পোনে পোনে মন্তব্য ল'বলৈ চেষ্টা কৰিম প্ৰথমতে পুৱা ভাগৰ পৰা যথেষ্ট ভক্ত আহি মানে উপস্থিত হৈছে এই মুহূৰ্ততে কি ক'ব আপুনি আজি আমাৰ অসমীয়া সমাজৰ নতুন বৰ্ষৰ আজি পহিলা দিন আৰু আমাৰ বিহুৰ জয় জয়তে মই ইয়াৰ ভক্তপ্ৰাণ সেৱকী পমীক্ষে অসমবাসীলৈ মই অসমবাসী তথা ভাৰতবৰ্ষসমূহ জনতালৈ মই শুভেচ্ছা আৰু মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ আমাৰ শ্ৰী শ্ৰী এই আঠখেলীয়া নামঘৰৰ ওপৰতে আমাৰ এই আশে পাশে যিমান গাঁও জ্ঞাতি আছে সকলো আহে এই প্ৰথম দিনটোত নিজৰ লগতে নিজৰ ঘৰখন নিজৰ যথেষ্ট অসুবিধাবিলাক দূৰ হ'ব বুলি আমাৰ মনতে ভাবি তেওঁলোকে ইয়াতে আহি চাকি এগছ আৰু শৰাই আগবঢ়ায় আৰু সমূহ অসমৰ ৰাইজ ইয়াত আহে আমাৰ এই শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ মাহাত্ম্য কথা আমি কৈ শেষ কৰিব নোৱাৰোঁ আমাৰ অতীতৰ পৰা আমি ইয়াত আহি আছোঁ আৰু ইয়াৰ যি গুণাগুণ তেখেতৰ আমি শ্ৰদ্ধা ভক্তি আমি বিশ্বাসৰ ওপৰত আমি ইয়াত সদায় এই বহাগৰ প্ৰথম দিনটোত আহোঁ এনেকৈ আজিও অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহুত ৰাইজ সহায়কীসকল ইয়াত সমবেত হৈছে তেখেতলোকৰ পৰিয়ালৰ তেখেতলোকৰ নিজৰ সুখ শান্তিৰ কাৰণে প্ৰভুৰ ওচৰত এগছি বন্তি জ্বলাই প্ৰাৰ্থনা কৰিছে আৰু ভৱিষ্যতে তেওঁলোকৰ যেন সুখে শান্তিয়ে থাকিব পাৰে সেই ভগৱানৰ ওচৰত মানে আশীৰ্বাদ লৈছে আৰু সমূহ অসমবাসীৰ আৰু ভাৰতবৰ্ষৰ ৰাইজেও এই মন হেৰি ভাগলৈ আমাৰ শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ ভাগলৈ ভক্তিপন হিচাপে আহে আজিও বহুত ভিৰ আমাৰ ইয়াত হৈছে গতিকে এটা ভাল হেৰি পদক্ষেপ নিচিনাই হৈছে যে আমাৰ ইমান ভক্ত আহি ইয়াত নিস্বাৰ্থভাৱে আহি কেনেকৈ সকলোৱে আহি পিনি প্ৰাৰ্থনা ভগৱানৰ ওচৰত কৰিছে আৰু তেখেতলোকৰ কামনা হওক মই সেইটোও কামনা কৰিছোঁ আৰু তেওঁলোকৰ পৰিয়াল তেখেতলোকৰ নিজৰ সকলোৱে যেন ভালে কৌশলে থওক আৰু সমূহ ৰাইজৰ প্ৰাৰ্থনা যেন ভগৱন্তই শুনিব আৰু শুনি আছে তেওঁ কৰিব নোৱাৰা কাম একো নাই আপোনালৈ ধন্যবাদ থাকিল পাপৰি মই ভিতৰলৈ সোমাই যাম শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত যথেষ্ট ভক্ত আছে তেওঁলোকে পুৱা ভাগৰ পৰা আহি পিনে এনেদৰে ভিৰ কৰিছে মই সামগ্ৰিক পৰিৱেশ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাম কেনেদৰে ভক্তপ্ৰাণ ৰাইজ আহি পিনে উপস্থিত হৈছে ইয়াত চাকি বন্তি শৰাই
বিভিন্ন সামগ্রী লৈ আহিছে তেওঁলোকে এনেদৰে হাতত হৰাই লৈ পেনি আহিছে ভক্তপ্ৰাণ ৰাইজ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি পেনি ইয়াত উপস্থিত হৈছে যথেষ্ট ভক্ত সমাগম পুৱা চাৰি বজাৰ পৰা আমাক যিটো ৰাতলীয়া সমিতিয়ে জানিব দিয়া মতে পুৱা চাৰি বজাৰ পৰা আহি পেনি ইয়াত উপস্থিত হৈছে আজি কাৰণ আজি পহিলা বহাগৰ দিনাখন তেওঁলোকে যাতে গোটেই বছৰটো তেওঁলোকৰ সুখ সমৃদ্ধিৰে ভৰি পৰক তাৰে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাই সেৱা জনাই তেওঁলোকে আশীষ গ্ৰহণ কৰিছে মই এনেদৰে ভিতৰলৈ সোমাই গৈছোঁ শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত ইয়াত ভক্তপ্ৰাণ ৰাইজ আহি উপস্থিত হৈছে মই সামগ্ৰিক দৃশ্যটো দেখুৱাম নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এনেদৰে তেওঁলোকে চাকি বন্তি জ্বলাই নেদেখাজনৰ ওচৰত আশীষ গ্ৰহণ কৰিছে মই সামগ্ৰিক দৃশ্যটো প্ৰথমতে দেখুৱাই লওঁ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এনেদৰে তেওঁলোকে সেৱা জনাইছে পুৱা চাৰি বজাৰ পৰা ভিৰ কৰিছে আহি পিনি আনল এই মুহূৰ্তত ধন্যবাদ জনাম আৰু পুৱা চাৰি বজাৰ পৰা আঠখেলীয়া নামঘৰত ভিৰ আৰু আজি যিহেতু পহিলা বহাগ গতিকে আজি আশীষ ল'বৰ বাবে ভগৱানৰ চৰণত আজি যথেষ্ট সংখ্যক ভক্তৰ ভিৰ হয় বিভিন্ন ঠাইত কেৱল আঠখেলীয়া নামঘৰ বুলিয়েই নহয় মন্দিৰসমূহতো আজি একে পৰিৱেশেই দেখিবলৈ পোৱা যাব ঠিক তেনেধৰণে আজি নামঘৰসমূহতো একেধৰণৰ এক পৰিৱেশেই দেখিবলৈ পোৱা যাব গতিকে আমি চেষ্টা অব্যাহত ৰাখিম আমাৰ সাংবাদিকসকল বিভিন্ন ঠাইত সাজু হৈ আছে আৰু সমানে সমানে যিহেতু হাত বিহুৰ আজি দ্বিতীয়টো দিন গতিকে আজিৰ দিনটোতো কিছু পৰম্পৰা আছে সেই পৰম্পৰাসমূহো আমি দেখুৱাবলৈ চেষ্টা কৰিম আৰু যিহেতু আমি বিভিন্ন ঠাইৰ পৰা আমি দেখুৱাম আমাৰ সাংবাদিক শিৱসাগৰৰ সাংবাদিক আমাক প্ৰদীপে দেখুৱাব ঐতিহাসিক ৰংঘৰৰ বাকৰিত ৰঙালী বিহু উৎসৱৰ যিহেতু আয়োজন কৰা হৈছে গতিকে হাতী দৌৰ হুঁচৰি টাই আহোম ছাত্ৰ সন্থাৰ উদ্যোগত ৰঙালী বিহু উদযাপন কৰিছে গতিকে সকলোবোৰ আমাক দেখুৱাব আমাৰ সাংবাদিক প্ৰদীপ গগৈ প্ৰদীপ আপুনি সাজু আছে আমি আপোনাৰ ওচৰলৈ আহিছোঁ ৰঙালীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে পুনৰ কৈছোঁ যে আপোনাৰ জৰিয়তে আমি আমাৰ দৰ্শকসকলক আজিৰ দিনটোৰ ৰংঘৰৰ বাকৰিৰ পৰা পৰিৱেশ দেখুৱাম হয় পাপৰি মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ ৰংঘৰৰ বাকৰিত আৰু ইয়াত আজি হাতী দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব কিছু সময় পিছতে বৰ্তমান এই মুহূৰ্তত ইয়াত মই দেখুৱাবলৈ আহ্বান জনাইছোঁ কেমেৰাপাৰ্চনক এতিয়া পতাকা উত্তোলন কৰিবলৈ লৈছে ইয়াত মূল কাৰ্যসূচী হোৱাৰ পূৰ্বে ইয়াত পতাকা উত্তোলনেৰে ইয়াত শুভাৰম্ভ কৰিব কিছু সময়তে ইয়াত দেখিছে নিউজ18 দৰ্শকসকলে যে তেওঁলোকে পতাকা উত্তোলন কিছু সময় পিছতে কৰিব তাৰপিছতে হাতী দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব আৰু বিভিন্ন জনগোষ্ঠীয় নৃত্য পৰিৱেশন কৰিব হুঁচৰি পৰিৱেশন কৰিব এই ৰংঘৰৰ বাকৰিত আৰু সংগীত শিল্পী বিপিন চাওডাঙৰ সংগীতানুষ্ঠান আছে আৰু ইয়াত দেখিছে পতাকা উত্তোলনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে কিছুমান পিছতে কৰিব আৰু মই উদ্যোক্তাসকল আছে কেনেধৰণৰ এতিয়া কি কি কাৰ্যসূচীৰ পৰা আৰম্ভ হ'ব পোনপ্ৰথমে সদৌ অসমবাসীলৈ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সদৌ টাইম ছাত্ৰ তৰফৰ পৰা আমাৰ প্ৰথম কাৰ্যসূচী এতিয়া পতাকা উত্তোলন পতাকালৰ পিছত মৈদান তৰ্পণ হ'ব তাৰপাছতে আমাৰ হাতী দৌৰ প্ৰতিযোগিতা আৰম্ভ হ'ব তাৰপাছতে আমাৰ বিহু হুঁচৰি হ'ব তাৰ বাবে বিশেষ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী সদানন্দ গগৈ বিপিন চাওডাং মাধৱ ৰঞ্জন দেৱজিৎ বৰা আৰু ডি ৱাই বিহুৰাণী উৰ্মিমালা দুৱাৰাৰ বিহু প্ৰদৰ্শন হ'ব আমাৰ কাৰ্যসূচী আজি ইমানে কেইটা হাতী 10টা আমি যোগাৰ কৰিছিলোঁ কিন্তু 7টা হাতীহে আমাৰ উপস্থিত হৈছেহি এতিয়ালৈকে আৰু 2টা হাতী আহি আছে অলপ সময়ৰ পিছতে পাবহি হয় এয়া দেখিছে ইয়াত পতাকা উত্তোলন আৰু মৈদাম তৰ্পণ কৰিব মৈদাম তৰ্পণৰ ব্যৱস্থা কৰিছে তেওঁলোকে ইয়াত স্বৰ্গদেউসকলক স্মৰণ কৰিব পতাকা উত্তোলন কৰিব তাৰপিছতে ইয়াত ৰংঘৰৰ বাকৰিত কেইবাটাও হুঁচৰি দলে হুঁচৰি পৰিৱেশন কৰিব এয়া হৈছে শিৱসাগৰ ঐতিহাসিক ৰংঘৰৰ বাকৰি আৰু সদৌ অসম সদৌ টাই আহোম ছাত্ৰ সন্থাৰ উদ্যোগত এই ধৰণে আজি ইয়াত ব্যৱস্থা কৰা হৈছে হুঁচৰি পৰিৱেশনৰ ব্যৱস্থা কৰা হৈছে বিভিন্ন জনগোষ্ঠীয় নৃত্য পৰিৱেশন কৰিব আৰু এক উখল মাখল পৰিৱেশে প্ৰদীপ আৰু হয়তো আমি কিছু সময় পিছত চাবলৈ পাম যিহেতু তাত হাতী দৌৰৰ ব্যৱস্থা কৰা হৈছে প্ৰতিযোগিতা আছে বিহু আছে গতিকে সকলোবোৰ আমি চাম কিন্তু যিহেতু এতিয়া তাত মাথো আয়োজন কৰি থকা হৈছে গতিকে কিছু সময় লাগিব পাৰে প্ৰদীপ আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জনাইছোঁ গতিকে আমি পৰৱৰ্তী বাতৰিত আপোনাৰ সৈতে সংযুক্ত হ'ম আৰু আমি আমাৰ দৰ্শকসকলক ৰংঘৰৰ বাকৰিৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই যাম উভতিছোঁ খন্তেক বিৰতিৰ পাছত আৰু আজি পহিলা বহাগ আমি দেখুৱাই গৈছোঁ যে আজি যিখিনি পৰম্পৰা আছে সেয়া অসমীয়াই প্ৰত্যেকগৰাকী অসমীয়াই আজিৰ দিনটো সকলো পৰম্পৰা মানি চলিছে পুৱাই মানুহ বিহু উপলক্ষে কনিষ্ঠজনে জ্যেষ্ঠজনৰ আশীষ লোৱা যি পৰম্পৰা সেয়াও আজিৰ দিনটোতো অব্যাহত আছে আৰু বছৰটোৰ বাবে কুশল মংগল কামনা কৰে প্ৰতিগৰাকী অসমীয়াই
প্রান্তে প্রান্তে হেঁপাহর রঙালীক লো ব্যাপক উৎসাহ পরিলক্ষিত হয়েছে। রীতি নীতি পরম্পরার মাজে অসমিয়ায় আজি মানু বিহু পালন করেছে। গতিকে বিশেষভাবে আজির দিনটি ভগবানের আশীষ লবর মন্দির নামঘর সমূহ পয়ার ভাগরপা যেহেতু ভক্তসলের সমাগম ঘটে, সমান্তরালভাবে বিহু নাচিবর বা হুঁচরি বা মুক্তি বিহু তারও আয়োজন করা হয়। আর সন্ধ্যার ভাগলে যেহেতু পূজা সমিতি সমূহে বিহুর আয়োজন করে, আমার শিল্পী সকল যেহেতু উপস্থিত থাকে, গতিকে আমি ঠায় ঠায় আমার সাংবাদিক সকল আছে, গতিকে আমার সাংবাদিক সকলে আমাক পরিবেশ দেখাই যাব আর আমি আমার দর্শক সকল আমার জড়িয়ে সেই পরিবেশ আপনার আমি বিভিন্ন ঠাই পর রাজ্যের দেখাই যাব। এই মুহূর্তে আমি দিগন্তর ওসরলে যাব, দিগন্ত রঙালী বিহুর শুভেচ্ছা জানাইছো দিগন্ত, দিগন্ত হাজরিকা আছে আমার সঙ্গে আর দিগন্ত আমাক দেখাব আজির দিনটির পরিবেশ। দিগন্ত আপনার ওসরলে আইছো। পাপড়ি সাহক, প্রথমতেই আপনার শুভেচ্ছা জানাইছো, আপনার জড়িয়ে সমূহ অসমবাসী রাইজক রঙালী বিহুর উলগ জানাইছো, শুভেচ্ছা জানাইছো। যেহেতু আপনি ইতিমধ্যে উল্লেখ করেছেই, আজি পহিলা বহাগ আর পহিলা বহাগর দিনটো অসমীয়া সমাজ জীবনের যে সোনালি পৃষ্ঠা, এই পৃষ্ঠাত সদায় সজীব হয়ে আছে আর সদায় সজীব হয়ে থাকিব। আজি পুয়ার ভাগত যেহেতু কনিষ্ঠজনে জ্যেষ্ঠজনেরপর আশীর্বাদ লওয়ার এক পরম্পরা আছে আর সমান্তরালভাবে নামঘর মন্দিরত গৈ আসলে সেবা লওয়ার এক পরম্পরা আছে। আর মই ঢেকিয়াখোৱা বৰনামঘৰৰ পরিবেশ দেখাম পাপড়ি। ইতিমধ্যে ঢেকিয়াখোৱা বৰনামঘৰত পুৱাৰে পৰা যথেষ্ট সংখ্যক ৰাইজৰ দৰ্শনাৰ্থীৰ ভিৰ হৈছে। সকলোৱে আহি নেদেখাজনৰ চৰণত আজি পহিলা দিনটো বহাগৰ প্ৰথম দিনটোত সেৱা লোৱা পৰিলক্ষিত হৈছে। আৰু যিহেতু এটা বিশ্বাস আছে যে প্ৰথম দিনটো বহাগৰ প্রথম দিনটি যদি আশীর্বাদ লওয়া হয়, মনোকামনা পূরণ হয় বলে কয় ঢেকিয়া খোৱা বৰনামঘৰত। প্রথমতে আপনাকে ৰঙালী বিহুৰ উলগ জানাইছো, বন্তি জ্বলোৱা হয়েছে, সেবা ধরা হয়েছে। আজি বহাগৰ পহিলা বহাগৰ দিনা আমি নিয়ম মাফিক সদায় আসুন আর ভগবন্তর শ্রীচরণত সকলোরে মঙ্গল কামনা করে আমি এভাগ সহায় আগবহালো। আর আশা করছো এই অনাগত দিনকটা আমার সকলোরে সমগ্র দেশের বিশ্ববাসীর মঙ্গল কামনা করছো। ধন্যবাদ জানাইছো, পুনশ্চ আপনার আমিও উলগ জানাইছো। ঢেকিয়াখোৱা বৰনামঘৰ সমিতি পরিচালনা সমিতির সভাপতি আছে প্রবীণ কলিতা ডাঙরিয়া, প্রথমতে আপনার সেবা ধরেছো। পহিলা দিনটিতেই যথেষ্ট সংখ্যক রাইজরও ভিড় হয়েছে, কেনেকুৱা ধরনের আজি দিনটি পার করবলে আপনাদের চেষ্টা করেছে, রাইজক কেনেকুৱা ধরনের সেবা আগবাব? জনজাতে সদ অসমবাসী, ভারতবাসী, ভারত বাহির যে সকল প্রবাসী আছে বা বিশ্ববাসী, মহাপুরুষ শ্রী শ্রী মাধবদেবর অক্ষয় বন্ধু তরফের আজি পহিলা বহাগ মানুষের বিহু, এই বিহু উলগ জানাই বছর সকলে মঙ্গল কামনা করে অপায় মঙ্গল দূর হওয়ার কামনায় প্রভু ভগবন্তর ওসর পুরাই আমি ঘাই চাকি তেল দিয়া হল। তারপরে এখনই সকলে হয়ে অহা নহা সকলে হয়ে এখনই ছবি আগবহা হল। জাতি ধর্ম বর্ণ ভাষা নির্বিশেষে সকলজনকে এই নামঘরের অক্ষয় বঞ্চিত হওয়ারপরা সকলে মঙ্গল কামনা করে আমি আশীর্বাদ প্রদান করা হয়েছে। আর দিন যাওয়া কার্যসূচী আজি পুরা ভাগতে রাজ্যের যথেষ্ট সমাগম হয়েছে, সকলে আহি পেলায় অক্ষয় বন্দির তেল দিছে আর নিজের মনোকামনার কারণে বন্দিজন আছে, শরাই আগবাইছে, বিভিন্নজনে বিভিন্ন সামগ্রী আগবাইছে। সকলজনকে প্রভু ভগবন্ত নিশ্চয় নিরাপদে রক্ষা করব। গত বছর আমার এই কোভিড মহামারীর কারণে আমি যে ধরনের রঙালী বিহু উৎসব পালন করব লাগছিল যে মনে হয় কিন্তু দেশের আমার মুক্তি হল, নিশ্চয় প্রভু ভগবন্ত মুক্তি করলে সে সকলজনে পুনশ্চ সেবা জানাই সকল মঙ্গলে থাকব। সেটা আমি সকলজনকে সেবা জানাই আমার আজি কার্যসূচী আরম্ভ করি। ধন্যবাদ জানাইছো, মই আকৌ সেবা ধরছো আপনার। মই ভিতর চোরার দৃশ্যাংশ দেখাম, যেহেতু ইতিমধ্যে দেখিছে যে বিভিন্নজন আহিছে, আহি ঢেকিয়াখোৱা বৰনামঘৰৰ অক্ষয় বন্তি গুরুজনাই জ্বলাই যাওয়া অক্ষয় বন্তিত তেল অর্পণ করে এনেদরে আঠলোয়া পরিলক্ষিত হয় আর ভকত বৈষ্ণবে তেখেতসকল সকলকে কিন্তু আশীর্বাদ প্রদান করে অক্ষয় বন্তির তরফের পরা। আর দিনজোড়া আজি পাপড়ি পুয়ারে দিগন্ত ধন্যবাদ জানাইছো। এক আধ্যাত্মিক পরিবেশে বর্তমান বিরাজ করেছে আর পয়ার ভাগত, পহিলা বহাগর পয়ার ভাগত এনে ধরনের রাইজে অসমিয়া রাইজে আজি নামঘর সত্র মন্দির সমূহ ভিড় করা দেখবলে পাওয়া গেছে। গতি রাজ্যের বিভিন্ন প্রান্তর আমার সাংবাদিক সকল যেহেতু সাজু হয়ে আছে, আমি পরবর্তী সময় পুনপটিয়া সম্প্রচার।